2021 বৰ্ষৰ যি মেট্ৰিক পৰীক্ষা সেই মেট্ৰিক পৰীক্ষা এবাৰ কোভিড-19ৰ বাবে পিছুৱাই দিয়া হৈছিল। তাৰ পিছত অৱশেষত এই পৰীক্ষা কেনচেল কৰা হৈছিল। পিছৰ সময়ত ফলাফল মূল্যায়নৰ ভিত্তিত অৰ্থাৎ 9-10ৰ যি মূল্যায়ন আছে সেই মূল্যায়নৰ ভিত্তিত বিদ্যালয়ৰ পৰা সংগ্ৰহ কৰি তাৰ ভিত্তিত সেবাৰ ফালৰ পৰা এক গাইডলাইন গঠন কৰি অৰ্থাৎ এক নিয়ম বান্ধি লৈ তেওঁলোকে এই ফলাফল ঘোষণা কৰিলে। তাৰপিছত তেওঁলোকে লগতে আৰু এটা কথা উল্লেখ কৰিছিল যে স্পেচিয়েল এটা পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই স্পেচিয়েল পৰীক্ষাটো যিসকলে দিব বিচাৰে তেওঁলোকে আবেদন কৰিব লাগিব। সেবাৰ ফালৰ পৰা এই কথাখিনি ঘোষণা কৰিছিল আৰু লগতে কৈছিল ছেপ্টেম্বৰ শেষত নহ'লে অক্টোবৰত তেওঁলোকে এই পৰীক্ষাটো অনুষ্ঠিত কৰিব। এতিয়া আহিছে আজি অৰ্থাৎ 14 ছেপ্টেম্বৰ, আজি আহিছে এক অফিচিয়েল খবৰ যে এই মেট্ৰিক পৰীক্ষা যি স্পেচিয়েল পৰীক্ষা হোৱাৰ কথা আছিল এই পৰীক্ষা কোনদিনাৰ পৰা অনুষ্ঠিত হ'ব, কেতিয়া অনুষ্ঠিত হ'ব, কেইদিন অনুষ্ঠিত হ'ব আৰু কেইখন পেপাৰৰ বাবে অনুষ্ঠিত হ'ব গোটেইখিনি আমি এই ভিডিঅ'ত জনাবলৈ চেষ্টা কৰিম। আহাৰ পিছত আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰিব সেইসকলকে চাব। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে assamgovsarkar.com অফিচিয়েল ইউটিউব চেনেল। বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা যি মেট্ৰিক পৰীক্ষা 2021 বৰ্ষৰ আছে সেই পৰীক্ষা কোভিড-19ৰ বাবে ইতিমধ্যে কেনচেল কৰা হৈছিল, ফলাফল ঘোষণা কৰিছিল মূল্যায়নৰ ভিত্তিত, এইসমূহ সকলোৱে জানেই। ইয়াৰ পিছত স্পেচিয়েল পৰীক্ষাৰ বাবে বহুতে আবেদন কৰিছিল আৰু এতিয়া ৰৈ আছে যে তেওঁলোকৰ এই ৰুটিনখন কেতিয়া ওলাব। আজি আহিছে সেই অফিচিয়েল ৰুটিনখন আপোনালোকৰ আগত, সেইখন আমি শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এইখন হৈছে ছেবাৰ ফালৰ পৰা আজি ঘোষণা কৰা ৰুটিনখন। ইয়াতে আপোনালোকে দেখিছে বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আৰু ইয়াতে ডেট 14 ছেপ্টেম্বৰ, অৰ্থাৎ আজি ডেটত এই নটিচখন তেওঁলোকে প্ৰকাশ কৰিছে আৰু ইয়াতে উল্লেখ কৰিছে স্পেচিয়েল এক্সামিনেশ্যন 2021 প্ৰগ্ৰেম, অৰ্থাৎ মেট্ৰিক পৰীক্ষা হাই মাদ্ৰাছা পৰীক্ষাৰ বাবে স্পেচিয়েল যি এক্সামিনেশ্যন তাৰ প্ৰগ্ৰেম তেওঁলোকে ঘোষণা কৰিছে। ইয়াতে উল্লেখ কৰিছে দিছ ইজ ফৰ ইনফৰমেশ্যন অফ কেণ্ডিডেট HSLC AHM এক্সামিনেশ্যন 2021 হু হেড এপ্লাইড টু এপিয়াৰ ফৰ স্পেচিয়েল এক্সামিনেশ্যন, যিসকলে আবেদন কৰিছে তেওঁলোকৰ কথা কৈছে। দ্য এক্সামিনেশ্যন উইল বি হেল্ড ফ্ৰম 1 অক্টোবৰ, অৰ্থাৎ 1 অক্টোবৰৰ পৰা, 1 অক্টোবৰ 2021 চনৰ পৰা মেট্ৰিকৰ যি স্পেচিয়েল পৰীক্ষা সেই পৰীক্ষা অনুষ্ঠিত হ'ব। 1 অক্টোবৰত কি পৰীক্ষা আছে, ইংৰাজী আপোনালোকে দেখিছে স্ক্ৰীণত ইংৰাজী আছে। তাৰপিছত 4 অক্টোবৰত মেথছ আছে, জেনেৰেল ছায়েন্স আছে 6 অক্টোবৰত, তাৰপিছত 8 অক্টোবৰত ছ'চিয়েল ছায়েন্স, তাৰপিছত ইলেক্টিভ যিখিনি ছাবজেক্ট আছে সংস্কৃত হিন্দী আৰবিক হিষ্ট্ৰী জিঅ'গ্ৰাফী যিখিনি আছে, এডভান্স মেথছ যিসকলৰ আছে 9 অক্টোবৰত পৰীক্ষা দিব লাগিব। তাৰপিছত পিছবেলা পৰীক্ষা আছে যিসকলৰ ইলেক্টিভ ছাবজেক্ট আছে, লগতে MIL অৰ্থাৎ যিসকলৰ আছামিজ বেংগলী যি আছে তেওঁলোকৰ পৰীক্ষা হ'ব 11 অক্টোবৰত, লগতে ইংলিছ যিসকলে অল্টাৰনেটিভ লেংগুৱেজ হিচাপে লয় তেওঁলোকৰ পৰীক্ষাও 11 অক্টোবৰতে অনুষ্ঠিত হ'ব, 11 অক্টোবৰত পৰীক্ষা শেষ হ'ব। গতিকে এইটো ভাল খবৰ আপোনালোকৰ বাবে যিসকলে ৰৈ আছিলে, পৰীক্ষাটো সোনকালে অনুষ্ঠিত হ'ল, 1 অক্টোবৰৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব। 14 ছেপ্টেম্বৰ আজি ঘোষণা কৰা হৈছে এই নটিচখন আৰু ছেবাৰ ফালৰ পৰা এই নটিচ প্ৰকাশ কৰা হৈছে 14 ছেপ্টেম্বৰত। যিসকলে পৰীক্ষা দিব তেওঁলোকক আমাৰ ফালৰ পৰা আগতীয়াকৈ শুভেচ্ছা থাকিল। আৰু এই যিখন প্ৰগ্ৰেম আমি আমাৰ ডেছক্ৰিপশ্যনত, এই ভিডিঅ' ডেছক্ৰিপশ্যনত আমি দি দিম, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। আশা ৰাখিছোঁ আপোনালোকে নিশ্চয়কৈ ভিডিঅ'টো ভাল পাইছে, যদি ভাল পায় এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো যদি লাগে ছাবস্ক্ৰাইব কৰি লোৱা নাই আশা ৰাখিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ, জয় অসম।